নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকৰ এডমিট কাৰ্ডসমূহ মুকলি কৰিছে আৰু বিভাগটো হৈছে SBI ক্লাৰ্ক এডমিট কাৰ্ড ৰিলিজ 2019। তো যদিহে আপোনালোকে SBI ত এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকৰ প্ৰিলিমিনাৰী এক্সামটো হ'ব, তাৰ কাৰণে এডমিট কাৰ্ডসমূহ মুকলি কৰিছে আৰু মই ইয়াত দি দিছোঁ। আপোনালোকৰ শ্লাইড তললৈ আহিব। পোষ্টটোৰ নাম আছিলে ক্লাৰ্ক জুনিয়ৰ এছিষ্টেণ্ট। টোটেল পোষ্ট আছিলে 8653টা SBI, আৰু তাৰে আপোনালোকৰ এপ্লাই চলিছিলে 12 এপ্ৰিল আৰু 3 মে'লৈকে চলিছিলে। তাৰপিছত আহিলে আপোনালোকৰ মেইনটো যিটো প্ৰিলিমিনাৰী এক্সাম হ'ব, তাৰ কাৰণে এডমিট কাৰ্ডসমূহ ৰিলিজ দিছে 28 মে' তাৰিখে, আৰু আপোনালোকৰ এক্সামটো হ'ব 22 আৰু 23 জুনত হ'ব। তো আপোনালোকে এডমিট কাৰ্ডসমূহ উলিয়াই ল'ব পাৰিব, মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দি দিছোঁ। তাৰপিছত আপোনালোকৰ যিটো এক্সাম হ'ব, এক্সামটো দিব পাৰিব 22 আৰু 23 জুনত। তাৰপিছত হ'ব আপোনালোকৰ মেইন এক্সামিনেশ্যন। মেইন এক্সামিনেশ্যনৰ কাৰণে আপোনালোকে জুলাই মাহতে উলিয়াব পাৰিব যিটো এডমিট কাৰ্ড হয়। তো আপোনালোকক মই ইয়াতে দি দিছোঁ ডাউনলোড এডমিট কাৰ্ড বুলি, আপোনালোকে যিটো ক্লিক হেয়াৰ বুলি দেখিছে তাতে গৈ পিনি আপোনালোকে ডেস্কটপ ভাৰ্জন কৰি ল'ব যদি মোবাইলত উলিয়াই এডমিট কাৰ্ডটো। তো মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনৰ লিংকটো দি দিছোঁ, আপোনালোকে তাত গৈ পিনি এই পেজটোত আহি ক্লিক হেয়াৰ বুলি যিটো দেখিছে তাত গৈ আপোনালোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰি ল'ব পাৰিব। আৰু এটা কথা আপোনালোকে মন দিব, বেংকৰ যিখিনি আপোনালোকৰ এডমিট কাৰ্ড বা এনেকুৱা কিবা হয় সেইখিনি আপোনালোকৰ বিশেষকৈ মোবাইলত খোল নাখায়, গতিকে আপোনালোকৰ মোবাইলৰ ডেস্কটপ ভাৰ্জনটো অন কৰি ল'ব। অৰ্থাৎ আপোনালোকে 3টা ডটত যাব, ডটত গৈ পিনি আপোনালোকে যিটো ইয়াত দেখা পাইছে ডেস্কটপ ছাইট বুলি ইয়াতে ক্লিক কৰি ল'ব, তেতিয়াহে আপোনালোকৰ এই পেজটো খোল খাব, নহ'লে আপোনালোকে একো দেখা নাপায়। ৰাইট ছাইডত আপোনালোকে দেখা পাইছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো, ইয়াত দিব ৰোল নাম্বাৰটো যিটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হয়। তাৰপিছত ইয়াত আপোনালোকৰ পাছৱৰ্ডটো দিব, ডেট অফ বাৰ্থ, আৰু ইয়াত কেপচা কোডটো বহাই পিনি আপোনালোকে ইয়াতে লগ ইন কৰি পিনি আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। ঠিক আছে, তো ভিডিঅ'টো ইমানখিনিয়ে। যদিহে আপোনালোকৰ কোনোবা ফ্ৰেণ্ডে দিছিলে SBI প্ৰিলিমিনাৰী এক্সাম দিব বুলি জানে, আপোনালোকে পোষ্টসমূহত এপ্লাই কৰিছিলে, তেতিয়াহ'লে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, লগতে পোষ্টটো শ্বেয়াৰ কৰি দিব যিটো আপোনালোকে দেখা পাইছে ৱেবছাইটত শ্বেয়াৰ বটন, তাত গৈ পিনি আপোনালোকে পোষ্টটো আপোনালোকৰ ফ্ৰেণ্ড হ'ব শ্বেয়াৰ কৰি দিব। তো ভিডিঅ'টো ইমানখিনিয়ে, পুনৰ লগ পাম, ধন্যবাদ।